নমস্কাৰ বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো আজিৰ বিধানত আলোচনা কৰিম শুক্লতিৰ ঔষধি গুণ সম্পৰ্কে শুক্লতি পাত অসমীয়া সমাজৰ এক পৰিচিত খাদ্য বিশেষকৈ গ্ৰাম্য অঞ্চলত ঘৰে ঘৰে শুক্লতি গছ পোৱা যায় শুক্লতি পাত আৰু মাছৰ জোল বহু লোকৰে প্ৰিয় ইয়াৰ বাহিৰেও শুক্লতি পাত ভাজি পাতত দি কেঁচা ৰসো খাব পাৰি বহাগৰ বিহু এশ এবিধ শাক খোৱাৰ পৰম্পৰাগত শুক্লতি পাতো এবিধ গৰু জাক দিয়াত শুক্লতি পাত ব্যৱহাৰ কৰা হয় শুক্লতি সকলোৰে পৰিচিত ই এবিধ গোন্ধযুক্ত দীৰ্ঘস্থায়ী মহৌষধি উদ্ভিদ এতিয়া জানো হওক শুক্লতিৰ ঔষধি গুণ সম্পৰ্কে শুক্লতি পায়েৰিয়া দাঁত ফুলা বদহজমি পেট ফুলা পেটত ঘাঁ হোৱা ডায়েৰিয়া বমি হোৱা হৃদৰোগৰ নিৰাময়ত উপকাৰী ইয়াৰ পাতৰ ৰসৰ পৰিমাণ 2 চামুচ শিপাৰ ৰস 1 চামুচ পৰিমাণে খাব লাগে মূৰৰ বিষত মাইগ্ৰেইন বেমাৰত ইয়াৰ পাত আঞ্জা কৰি খাব লাগে ডায়েৰিয়া ডিচেণ্টেৰী বেমাৰত ইয়াৰ পাতৰ ৰস 2 চামুচ পৰিমাণে দিনে 2 বাৰকৈ খাব লাগে বিশেষকৈ কেঁচা পাতৰ ৰস খালে বেছি উপকাৰিতা পোৱা যায় বাত বেমাৰত শুক্লতি শিপাৰে ৰসেৰে মালিচ কৰিলে ভাল হয় শৰীৰৰ বিভিন্ন ঠাইত বিশেষকৈ হাত ভৰি ফুলিলে ই বিষ কমোৱাত বহুত সহায় কৰে শুক্লতি পাত হৃদৰোগ আৰু কিডনীৰ বেমাৰতো উপকাৰী ইয়াৰ পাতৰ ৰস 5 গ্ৰাম দিনে 2 বাৰকৈ 15 দিন ব্যৱহাৰ কৰিব লাগে তেতিয়া উপশম পাব পাৰি মনৰ চাপ চিন্তা ভাৱনা মূৰৰ বিষত ইয়াৰ পাতৰ ৰস সানিলে আৰু ইয়াৰ তেল উলিয়াই ঘঁহিলে এই সমস্যাবোৰৰ পৰা দূৰ হ'ব পাৰে ব্যৱহাৰৰ বিধি অনুসৰি 5 গ্ৰাম পৰিমাণৰ ৰস দিনে পুৱা গধূলি 20-25 দিন ব্যৱহাৰ কৰা ভাল হয় প্ৰসৱৰ পাছত হোৱা পেটৰ বিষত মহিলাই শুক্লতি শাকৰ আঞ্জা 1 সপ্তাহ দিনে 1 বাৰকৈ খালে বিষ কমি যায় 1 ফুটা নহৰু আৰু শুক্লতিৰ 3-4টা পাত খুটি তাৰ কেঁচা ৰস সপ্তাহত 3 দিনকৈ নিয়মিতভাৱে খালে গাঁঠিৰ বিষ নোহোৱা হয় আৰু লগতে ই হাড়ো মজবুত কৰে শুক্লতি পাতে ছাল সুন্দৰ দৃষ্টিশক্তি বৃদ্ধি আৰু স্নায়ু সবল কৰে গহনি ৰোগৰ বাবে বা পেটৰ যিকোনো ৰোগৰ বাবে ই উপকাৰী প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধান Thank you.